মিয়াসকলহে হৈছে আসল খিলঞ্জীয়া, মিয়াসকলকে ভূমিপুত্র বুলি কব পাৰিবি, আৰু অসমৰ ভূমিপুত্র বুলি মিয়াসকলকে কোৱা হয়। বিস্ফোরক মন্তব্য দাঙি ধরেছে এবার অসম মিয়া পরিষদৰ সভাপতিয়ে, কৈছে যে কলিতা তালুকদার বৰুৱা ভূঁইয়াৰ পৰা ধর্মান্তৰ হৈহে মিয়া হৈছে, গতিকে মিয়া খেদাৰ অধিকাৰ আসলতে কেনেকৈ পালে। সরকার প্রশাসন থকার পাছতো শৃঙ্খল চলিহার দরে দল সংগঠনের নেতায়, জাতীয় দল সংগঠনের নেতায় কেনেদরে মিয়া খেদার অধিকার পালে, এনেদরে আসলতে প্রতিবাদমূলক কিছু ভাষ্য পোৱা দেখিবলৈ পোৱা গৈছে। এই মুহূর্তে আমি সবিস্তারে খবরের সবিশেষ লৈ আনিছো। আর মিয়াসকলকে অসমৰ আসল খিলঞ্জীয়া বুলি কোৱা হৈছে, ভূমিপুত্র বুলি কোৱা হৈছে, মিয়াসকলকে থলুৱা বুলি কব পাৰি। বিস্ফোরক মন্তব্য দাঙি ধৰিছে এবার মিয়া পৰিষদৰ সভাপতিয়ে। পুনরাবার জানাই আছো, এই মুহূর্তে ডাঙৰ খবৰ বুলি কব লাগিব, মিয়াসকলক খিলঞ্জীয়া আখ্যা দিছে। কলিতা বৰুৱা তালুকদাৰ ভূঁইয়া আদিৰ পৰা ধৰ্মান্তৰ হৈছে মিয়াসকল, মিয়াসকলকে আচল খিলঞ্জীয়া বুলি কব পাৰি। বৰ্ণবাদীৰ অত্যাচাৰ বুলি হৈ ধৰ্ম সলনি কৰি ইছলাম ধৰ্ম গ্ৰহণ কৰিছে মিয়াসকলে। আৰু আপোনালোকে যদি ইতিহাস খুচৰি চাই, ইতিহাস খুচৰি চালে আপোনালোকেও সেই প্ৰমাণ পাব বুলি কৈছে, মন্তব্য কৰিছে মিয়া পৰিষদৰ সভাপতি, অসম মিয়া পৰিষদৰ কেন্দ্ৰীয় সভাপতি আব্দুল বাতেন শেখৰে। আর মিয়াসকলক আসল খিলঞ্জীয়া বলে আখ্যা দিয়া হয়েছে। কলিতা বৰুৱা তালুকদাৰ ভূঁইয়া আদিৰ পৰা ধৰ্মান্তৰ হৈছে মিয়াসকল, গতিকে মিয়াসকলক খেদাৰ অধিকাৰ আচলতে শৃংখল চলিহাৰ দৰে জাতীয় দল সংগঠনৰ নেতাই কত পালে। মিয়াসকলো বৰ্তমান ভাৰতীয় আৰু বৰ্ণবাদীৰ অত্যাচাৰৰ বলি হৈহে তেওঁলোকে ধৰ্ম গ্ৰহণ কৰিছিল, ইছলাম ধৰ্ম গ্ৰহণ কৰিছিল মিয়াসকলে। আৰু ধুবুৰীৰ ধৰ্মীয় সংখ্যালঘু এলেকাত ঢিঙৰ দিন আৰক্ষী কাণ্ড সংঘটিত হৈছিল, তাৰ বিৰোধিতাৰে আজি প্ৰতিবাদী সভা অনুষ্ঠিত কৰা হৈছিলে, যি সভাত আচলতে এই বিস্ফোরক মন্তব্য কৰিছে অসম মিয়া পৰিষদৰ কেন্দ্ৰীয় সভাপতি আব্দুল বাতেন শেখৰে। লগতে তেওঁ কৈছে যে মিয়াসকল ভাৰতীয়, গতিকে মিয়াসকলক ভূমিপুত্র বুলি কব পাৰি, খিলঞ্জীয়া আৰু থলুৱা যিহেতু ভাৰতীয় আৰু পূৰ্বৰে পৰা আছে, ধৰ্ম সলনি কৰিহে ইছলাম ধৰ্ম গ্ৰহণ কৰিছিলে মিয়াসকলে, গতিকে মিয়াসকলক ভূমিপুত্র বুলি কব পাৰি, থলুৱা বুলি কব পাৰি, অথবা খিলঞ্জীয়া বুলি কব পাৰি। আৰু শৃংখল চলিহালৈ আহ্বান জনাইছে পুনৰ যাতে অসমত মিয়া খেদাৰ নামত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নকৰে, যিহেতু কেইবাটাও দল সংগঠনে ওলাই আহিছে, এতিয়া 7 দিনৰ সময়সীমা বান্ধি দিছে, আৰু লগতে প্ৰশাসনে সেই হুলস্থূলীয়া পৰিৱেশ বা অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি নহ'বৰ বাবে চমনো জাৰি কৰা হৈছিলে। 27টা দল সংগঠনৰ জাতীয় দল সংগঠনৰ নেতালৈ চমন জাৰি কৰা হৈছিলে, বণ্ড চাইন অভিযান আৰম্ভ কৰিছিলে, বণ্ডত চাইন কৰিবৰ বাবে জোৰ কৰা হৈছিলে। আৰু মিয়া খেদা অভিযান, উজনিৰ পৰা যিহেতু মিয়া নাইকিয়া কৰাৰ অভিযানত নামি পৰিছিলে, আৰু সেই ক্ষেত্ৰত আচলতে এই বিস্ফোরক মন্তব্য দাঙি ধৰিছে মিয়া পৰিষদৰ সভাপতিগৰাকীয়ে। ঢিংকাণ্ডৰ ঘটনাৰ সৈতে জড়িত থকা দোষীসকলকো উপযুক্ত শাস্তিৰ দাবী উত্থাপন কৰিছে, আৰু তাৰ লগতে এই সমগ্ৰ বিষয়টোৰ গণ্য লৈ উজনি অসমত যি অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি কৰা হ'ল, আৰু ইয়াৰ পিছত প্ৰবঞ্চনামূলক ব্যক্তিৰ হাত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে, লগতে শৃংখল চলিহাৰ দৰে নেতাসকললৈ আহ্বান জনাইছে তেওঁ যে যাতে অসমৰ সাতাম পুৰুষীয়া শান্তি সম্প্ৰীতি যাতে কোনো পৰ্যায় বিনষ্ট নকৰে। মিয়া খেদাৰ অধিকাৰ কাৰো নাই, মিয়াসকল হৈছে ভাৰতীয়, মিয়াসকল হৈছে খিলঞ্জীয়া, মিয়াসকল হৈছে ভূমিপুত্ৰ, আৰু তেওঁলোককে থলুৱা বুলি কব পাৰি, কিয়নো বৰ্ণবাদীৰ অত্যাচাৰৰ বলি হৈ কলিতা বৰুৱা তালুকদাৰ ভূঞা আদিৰ পৰাই তেওঁলোক ধৰ্মান্তৰ হৈছে, ধৰ্মান্তৰ হৈহে মিয়া হৈছে, ইছলাম ধৰ্ম গ্ৰহণ কৰিছে, গতিকে মিয়া খেদাৰ অধিকাৰ কাৰোৰে নাই বুলি বিস্ফোৰক মন্তব্য দাঙি ধৰিছে অসম মিয়া পৰিষদ কেন্দ্ৰীয় সভাপতি আব্দুল বাতেন শেখৰে। কি কলে সেই ভাষ্য আমাৰ হাতত আহি পৰিছে, এই মুহূৰ্তত আমি সেই ভাষ্য আগবঢ়াইছো। যিসকল মিয়া আজি ইছলাম লৈ আহিছে, এওঁলোক মানে আমাৰ প্ৰাগ জ্যোতিষপুৰী কামৰূপৰ নিম্ন বৰ্ণৰ মূলীয়, এওঁলোক বৰ্ণবাদী, মানে যিটো ইনটাচিবিলিটি কয় নে কি কয়, সেইটো মানে যিটো বৰ্ণবাদী অত্যাচাৰৰ বলি হৈ, হ্যাঁ, ইনচানিয়তৰ আহ্বানত এওঁলোক ইছলাম লৈ আহিছে। গতিকে এওঁলোক ক'ৰ পৰা আহিছে, এওঁলোক কোনোবাই হয়তো নিম্ন বৰ্ণৰ মানে কি, ইয়াতে কোনোবাই কলিতা, কোনোবাই বৰুৱা, কোনোবাই তালুকদাৰ, কোনোবাই ভূঞা আদিৰ পৰাইতো তেওঁলোক কনভাৰ্ট হৈছে, আৰু এওঁলোকতো ভাৰত ভূখণ্ডৰে হয়, তো এওঁলোকে থলুৱা নহ'বতো কি হ'ব, থলুৱাই হ'ব, ইয়াৰ খিলঞ্জীয়াই হয়। কিন্তু এওঁলোক সম্পৰ্কে যদি এওঁলোকে ষ্টাডি কৰিলে হয়, হ্যাঁ, ষ্টাডি কৰিলে তেওঁলোকে নিশ্চয় ইতিহাসৰ পাতত এইবিলাক বস্তু লুকাই আছে, তেওঁলোকে গম পাব যে নহয় এওঁলোক আচলতে ইয়াৰ খিলঞ্জীয়া হয়, ইয়াৰ ভূমিপুত্ৰ হয়, ইয়াৰ থলুৱা হয়। আৰু অসম সৰ্বতোপ্ৰকাৰে গঠন কৰাৰ ক্ষেত্ৰত এওঁলোকৰ যথেষ্ট অৱদান আছে। ইয়াতে বাংলাদেশী যদি আছে তেনেহ'লে চৰকাৰ আছে, আমাৰ আইন আছে, আদালত আছে, তে কোন সেইবিলাক সেইসকল কোন যিসকলে নিজেই আইন হাতত লৈ আজি হুংকার দিছে।
আইন যদি তুলি লৈছে তেনহলে তাত কি আমার আরক্ষী প্রশাসন নাই, সরকার নাই নেকি? নিশ্চয় আছে। আমার আরক্ষী প্রশাসনে সরকারে একদম দৃষ্টান্তমূলক পদক্ষেপ লব লাগে। তো আইন যদি হাতত লয় তেনহলে এইটো সংবিধান বিরোধী ক্ষেত্র পদক্ষেপ আমার আরক্ষী প্রশাসনে লব লাগে, তার তাৎক্ষণিকভাবে লব লাগে। আর আমার অসমের মাননীয় মুখ্যমন্ত্রীক মই আহ্বান করছো, অনুরোধ করছো, তেখেতর হাতত যেহেতু সকল ক্ষমতা আছে, পাওয়ার আছে, তাৎক্ষণিকভাবে এই আইন শৃঙ্খলাক সুরক্ষিত করব লাগে, আর যাতে আগন্তুক দিনত আইন শৃঙ্খলা আর বিনষ্ট নহয়। আজি গোটেই অসম জুড়ি যেটো অসম রাজ্য জুড়ি যেটো পরিবেশ সৃষ্টি হয়েছে, অনাকাঙ্ক্ষিত পরিবেশ সৃষ্টি করা হয়েছে, যে অসমর জাতীয় জীবনের দায়বদ্ধতা থাকা যিসকল জাতীয় সংগঠন আছে, তো অসমর যেহেতু জাতিপ্রেমী, অসমপ্রেমী, ভাষাপ্রেমী, তো তেওঁলোক লৈ মোৰ এটা আহ্বান যে, আর তেওঁলোকৰ প্রতি এটা মোৰ বিশ্বাস আছে, যিসকলে অসমৰ প্রতি ভাল পোৱা আছে তেওঁলোকৰ প্রতি এটা মোৰ বিশ্বাস আছে কি, যে তেওঁলোকে এই অনাকাঙ্ক্ষিত যেটো পরিস্থিতি বা পরিবেশ সৃষ্টির পৰা বিরত নিশ্চিতভাবে আছে, আর তেওঁলোকে সেইটোর মানে যাতে আরও নঘটে তার কারণে তেওঁলোক সজাগ আছে, তেওঁলোকে ইয়াতে সহযোগ করব লাগে যাতে আরও অপ্রীতিকর ঘটনা আগন্তুক দিনত নঘটে। এই অপ্রীতিকর ঘটনা সংগঠিত করা সকলক মই আহ্বান জানাইছো, আগন্তুক দিনক যাতে যিসকল মানুষ আজি পেটর তারণাত এই এটা ধর্ষণের গহনা লৈ এই পেটর তারণাত উজনি অসমত শ্রম করবলৈ গৈছে, লেবারি করবলৈ গৈছে, জীবিকা তারণাত তাতে আহার বিচারি গৈছে, সেই ভারতীয়র ওপর, সেই নাগরিকর ওপর, সেই মিয়ার ওপর যাতে আর আগন্তুক দিনত আরও অপ্রীতিকর ঘটনা এওঁলোকে সংগঠিত নকরে তার কারণে আমি আহ্বান জানাইছো। আর শৃঙ্খল চলিহার নিচিনা যিসকল নেতাই বা যিসকল জাতীয় নেতা, জাতীয় নেতা বলে যিসকলে কৈ আছে তেওঁলোকৰ নিচিনা লেখিয়া যিসকল নেতা আছে তেওঁলোকক মই আহ্বান জানাইছো, তেওঁলোকে এই অসমৰ হাতামপুৰুষীয়া যিটো শান্তি সম্প্ৰীতি কোনো পদ্ধতি যাতে বিনষ্ট নকৰে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990।